বৰ্তমান জনাইছো মোৰ ইউটিউব চেনেল ধামাকা পুনৰবলৈ মই প্ৰণৱে। গতিকে বৰ্তমান ৰাতিপুৱা 7 বাজিছে আৰু আপোনালোকক মই আজি লৈ যাব বিচাৰিছো খৈৰাবাৰী অনুষ্ঠিত হৈ আছে এক খৰি চৰ্চাৰ প্ৰতিযোগিতা। গতিকে কেনেকুৱা কি ধৰণৰ কেনেকুৱা কি হৈ আছে সম্পূৰ্ণ দেখিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ভাল লাগিলে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু সম্পূৰ্ণকৈ চাব বুলি আশা ৰাখিছো। আৰু যদিহে ভাল লাগে শ্বেয়াৰটো কৰিবই কৰিব। তো বলক আহক আমি খৰি চৰ্চা প্ৰতিযোগিতাত একেবাৰে আপোনালোকক তাতে লগ পাম। তো বলক